বন্ধুসকল মোৰ পাছফালে এখন যিখন বাহনী দেখিছে আপোনালোকে এখন বাহনী হয় এই বাহনীখন মানে এক মিনিটত আপোনালোকৰ ব্লাৰ হৈ যাব মানে মই ক'ত ভিডিঅ' বনাই আছো আপোনালোকে গম নাপায় কথাটো কি যিকোনো ধৰণৰ ভিডিঅ' যদি আপোনালোকে ব্লাৰ কৰে তেতিয়া কি হয় মানে ভিডিঅ'টো ভাল লাগে দেখিবলৈ দেখিলে অ' গাইজ এতিয়া ধৰি লওক মোৰ ফেচটো এতিয়া দেখিবলৈ এতিয়া ধুনীয়াকৈ আপোনালোকৰ আগত ওলাই পৰিছে আৰু মোৰ বেকগ্ৰাউণ্ডত কি আছে আপোনালোকে দেখা নাই এইটো চিষ্টেম কেনেকৈ কৰিব পৰা যায় আৰু তেনেকুৱা কৰিলে মানে কি আপোনাৰ পাছফালে কি আছে বা আপুনি কেনেকুৱা জেগাত ভিডিঅ' বনাইছে ভিডিঅ' ব্লাৰ কৰি যদি আপোনালোকে যিকোনো ধৰণৰ এপ্লিকেশ্যনত যদি দিব বিচাৰে ইনষ্টাগ্ৰামে হওক ফেচবুকে হওক হোৱাটছএপে হওক বা আপোনাৰ ইউটিউবতে হওক তেনেকৈ কৰি যদি আপোনালোকে আপলোড দিয়ে তেতিয়া মানে কি ভিডিঅ'টো দেখিবলৈ বহুত ভাল লাগি যায় আৰু আগতকৈ মানে আপোনালোকে যিমান লাইক কমেণ্ট পাইছে তাতকৈ মানে বেছিকৈ পোৱা এটা চান্স থাকে আৰু ইয়াৰ কাৰণে আপোনালোকক কোনো গ্ৰীণ স্ক্ৰীণ নালাগে সাধাৰণ এটা এপছ যিটো এপছ নেকি মই আপোনালোকক এই ভিডিঅ'টোত ক'ম আৰু কিছুমানে সেই এপছটোৰ কথা জানে জানিও মানে কি হয় কিছুমানে এডিট কৰিব নাজানে মানে কেনেকৈ কি কৰিব লাগিব কেনেকৈ কি কৰিব নালাগে হেল্ল' বন্ধুসকল নমস্কাৰ নতুন এটা ভিডিঅ'লৈ মই মানে আকৌ এবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ যদি আপুনি মোৰ ইউটিউব চেনেলটো নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অলপ ক্লিক কৰি ৰাখিব আৰু মই যেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপলোড দিওঁ তাৰ নটিফিকেশ্যন আপোনালোকে মোবাইলত পাই যাব ত' দেৰি নকৰি ব'লক যাওঁ এতিয়া মোবাইল স্ক্ৰীণলৈ তো গাইজ এতিয়া আহিলোঁ মই মোবাইল স্ক্ৰীণলৈ আৰু মোবাইল স্ক্ৰীণত সকলোবিলাক দেখুৱাই দিম আপোনালোকৰ প্লে ষ্টৰৰ পৰা আপোনালোকে B612 এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব নহ'লেও বা মোৰ ডিছক্ৰিপশ্যনত লিংক থাকিব আপুনি তাৰ পৰা ল'ব পাৰে মই সেইটো ডাউনলোড কৰি থোৱা আছে আৰু এতিয়া ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখিবলৈ পাব ইয়াতে একেবাৰে তলৰ ভিডিঅ' অপশ্যনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে লেফ্ট চাইডে দেখিছে এডিট বুলি তাত ক্লিক কৰিব আৰু যিটো ভিডিঅ' আপুনি মানে ব্লাৰ কৰিব বিচাৰিছে সেই ভিডিঅ'টো আপোনালোকে ক্লিক কৰি ল'ব মই ইয়াতে আপোনাক শ্বৰ্ট ফৰ্মত দেখাবৰ কাৰণে মোৰ ভিডিঅ'টোকে ক্লিক কৰি দিছোঁ আৰু ক্লিক কৰি দিয়াৰ লগে লগে ইয়াৰ তলত দেখিছে বহুতকেইটা অপশ্যন ওলাই পৰিছে 1, 2, 3, 4, 5 নম্বৰ এপ্লিকেশ্যনত য'ত নেকি ইফেক্ট বুলি লিখা আছে আৰু ইয়াতে মানে বহুতকেইটা এপ্লিকেশ্যন আছে আপোনালোকে চাই ল'ব পাৰিব এনেকৈ কৰি আপোনালোকে চাগে প্ৰথমতে মোৰ এই ভিডিঅ'টো দেখিছিলে এটা চুটকি মাৰি দিয়াৰ পাছতে পাছৰখিনি ব্লাৰ হৈ থাকিলে মানে সেইটো ডিজাইনটো দিবৰ কাৰণে মই ইয়াতে এই এপ্লিকেশ্যনটো দিছোঁ এই এপ্লিকেশ্যনত মই মানে ক্লিক কৰি দিম মানে তেতিয়া আপোনালোকে মানে কোনডোখৰ পৰা কৰিছিলোঁ সেইডোখৰ ওলাই পৰিব আপোনালোকে চাই ল'ব ভালকৈ লাইনটো পোনে ইফেক্টৰ পাছতে ইয়াত দেখিছে এয়াৰ ফিল্টাৰ একেবাৰে ছাইড অপশ্যনটো এইটো আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে একেবাৰে প্ৰথমৰ অপশ্যনটো যিটো নেকি লিখা আছে হট অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা মাৰ্কাৰ আহি যাব দেখিছে আপোনালোকে আৰু মানে আপোনাৰ বেকগ্ৰাউণ্ডটো যিটো নেকি ব্লাৰ কৰিব বিচাৰিছে সেইটো আপোনালোকে কিমান ব্লাৰ কৰিব বিচাৰিছে আপোনালোকে চাই ল'ব ভালদৰে মিলাই আৰু তাৰ কাষতে এটা বিউটি বুলি আছিলে সেই ভিডিঅ'টোত ক্লিক কৰি দিলোঁ ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ফেচটো সুন্দৰকৈ ওলাই পৰিব আৰু আপোনালোকে বাৰে বাৰে সেই ভিডিঅ'টো চাই ল'ব ভালদৰে আৰু ইয়াত মানে আপোনালোকক শ্বৰ্টকৈ দেখাবৰ কাৰণে মই এনেদৰে বুজাই ক'লোঁ আৰু ইয়াৰ বিষয়ে যদি আৰু ভালকৈ জানিবলৈ মন আছে তেতিয়াহ'লে মোক কমেণ্ট এটা কৰি আপোনালোকে নিশ্চয় জনাব বুলি আশা থাকিল তো গাইজ সকলোবিলাক হোৱাৰ পাছত ইয়াত ওপৰত দেখিছে ছেভ অপশ্যনটো আপোনালোকে তাত ক্লিক কৰিব আৰু ক্লিক হৈ আছে আপোনালোকে দেখিছে মানে ছেভ হৈ আছে ভিডিঅ'টো আৰু এই ভিডিঅ'টো আপোনালোকে পাব ভিডিঅ' প্ৰফাইলছত পাব বা গেলেৰীত পাব আপুনি মানে ফাইল মেনেজাৰটো পাব পাৰে মানে য'ত আপুনি ছেভ কৰে ত'তে পাই যাব তাৰ কাৰণে চিন্তা কৰিব নালাগে হয় বন্ধুসকল আপোনালোকে ঠিক ধৰি পাৰিছে যিটো ভিডিঅ' আপোনালোকে চাই আছে এই ভিডিঅ'টোকে ইয়াত বনোৱা হয় আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি নিশ্চয় ক'ব বুলি আশা থাকিল গাইজ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়া লাইক এটা কৰি দিব আৰু পাৰিলে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আজি